ভিউয়ার্স, দিস ইজ শাশ্বতী। মই ইউরোপ রাজধানীর পৰা কৈ আছো আৰু আশা কৰো সকলো ভালে আছে। মই আজি টার্টু নহয়, টার্টুৰ বা এখন বেলেগ এখন মই চিটিলৈ গৈ আছো। আসলে এখন লার্জেস্ট চিটি অফ এস্টোনিয়া, এস্টোনিয়ার ক্যাপিটেল তালিন। মই পোষ্টটো দিছিলোঁ লাইভ আহিম বুলি। আশা কৰো তালিনৰ বিভিন্ন ঠাইবোৰ গোটেইখিনি নহলেও অলপ মই দেখাবলৈ সক্ষম হ'ম। গতিকে চাই থাকিব মোৰ লগত। মই টার্টুৰ পৰা তালিনলৈ যাত্ৰা আৰম্ভ কৰিছিলোঁ 19 তাৰিখে পুৱা 10:30 বজামানত ট্ৰেইনেৰে গৈছিলোঁ। আৰু এইটো হৈছে টার্টু রাউটিয়াম, মানে ট্ৰেইন ষ্টেচন। আৰু এইটো হৈছে ট্ৰেইন ষ্টেচনৰ ভিতৰটো, সঁচাকৈ বৰ ধুনীয়া। ট্ৰেইন ষ্টেচনটোৰ ৰিন'ভেশ্যন হৈ থকা কাৰণে আমাক টার্টু ট্ৰেইন ষ্টেচনৰ পৰাই বাছেৰে বেলেগ এটা ষ্টেচনলৈ পঠিয়াইছিলে। এঘণ্টা লৈছিলে বাছেৰে যাওঁতে সেই বেলেগ ষ্টেচনটো পাওঁতে, আৰু তাৰ পিছৰ পৰা এই ষ্টেচনটোৰ পৰাই যাত্ৰা আৰম্ভ হৈছিলে তালিনলৈ। মুঠতে টার্টুৰ পৰা তালিনলৈ 3.5 ঘণ্টা লাগিলে, আৰু 3.5 ঘণ্টাৰ পিছত ইয়াত তালিন আহি পালোঁ। তালিন এস্তোনিয়াৰ এখন বৃহৎ চহৰ, যিহেতু এখন এস্তোনিয়াৰ কেপিটেল, ৰাজধানী, আৰু সঁচাকৈয়ে ডাঙৰ চহৰ, আৰু সেইকাৰণে মানুহৰ সমাগমো বেছি আৰু খুব সুন্দৰ চহৰ। আৰু তালিন বিশেষকৈ বিখ্যাত অল্ড টাউনখনৰ কাৰণে। আৰু মই ষ্টেচনৰ পৰাই ডাইৰেক্ট মই গৈছিলোঁ বাল্টিক চিখন চাবলৈ, যিহেতু এখন বাল্টিক সাগৰৰ পাৰত অৱস্থিত তালিন। আৰু এখন আহি পালোহি পিৰিতা বীচ। খুবেই ভাল পাওঁ মই, সাঁতুৰিব নাজানিলেও মই সাগৰ মই বিৰাটেই ভাল পাওঁ। আৰু যেতিয়াই মই কোনো এখন ঠাইত যাওঁ, বিশেষকৈ সাগৰৰ আশে পাশে থকা ঠাইবিলাক, দেশবিলাক, তেতিয়া মই প্ৰথমতে মই বেলেগ বস্তু চোৱাৰ আগতে মই সাগৰ চাব যামেই। লাইক ইণ্ডোনেছিয়া যাওঁতে জাভা আইলেণ্ডত যেতিয়া আছিলোঁ, তেতিয়াও মই সাগৰ চাইছিলোঁ। আৰু মই ইণ্ডিয়াৰ পুৰী জগন্নাথ মন্দিৰ যাওঁতেও প্ৰথমতে মই পুৰী বীচ চাবলৈ গৈছিলোঁ। আৰু আজিও মই ছাডেনলি মনত পৰিলে ট্ৰেইন মানে ষ্টেচনত যেতিয়া মই চাৰ্চ কৰিছিলোঁ, আৰে এইটো দেখোন বাল্টিক চিখন দেখোন ওচৰতে, গতিকে মই বাল্টিক চি চাব আহিলোঁ। এইখন হৈছে পিৰিতা বীচ। সাগৰৰ প্ৰতি মোৰ এক গভীৰ দুৰ্বলতা আছে। মই কৈছিলোঁৱেই সাগৰৰ পাৰত থকা দেশ বা ঠাই হ'লে মই প্ৰথমতে সাগৰৰ পাৰতহে যায়। গভীৰ দুৰ্বলতা, গভীৰ প্ৰেম। আৰু সেইকাৰণে মই য'ত টার্টুতকৈ এখন বহুত ঠাণ্ডা তালিন, কাৰণ এখন বাল্টিক চিৰ পাৰত অৱস্থিত। সেইকাৰণে তথাপিও মানে সেই আকৰ্ষণটো সামৰিব নোৱাৰি মই বাল্টিক চিৰ পাৰলৈ আহিলোঁ। আৰু এইখন হৈছে মই কৈছিলোঁৱেই পিৰিতা বীচ। চ' চাব পাৰে ইমান ধুনীয়া মানে প্ৰাকৃতিক দৃশ্য, সাগৰৰ যি গভীৰ প্ৰেম ইয়াতে লুকাই আছে বুলি ক'ব পাৰি। মোক বহুতে সোধে মই অকলে আহোঁনে কোনোবা আহে। সঁচা কথা ক'বলৈ গ'লে মই অকলে আহোঁ, কেতিয়াবাহে মোৰ লগৰখিনিৰ লগত মই ওলাই যাওঁ। সাধাৰণতে আমাৰ টাইম নিমিলে বা বতৰো কেতিয়াবা বেয়া থাকে, কিন্তু মই অকলেই মই এনজয় কৰোঁ আৰু এক্সপ্ল'ৰ কৰি মই ভাল পাওঁ। আৰু এয়া চব মই এতিয়া সাগৰৰ পাৰত গৈ আছোঁ। Thank you.
এইটোৱে হৈছে তালিন পোর্ট আৰু ইয়াৰ পৰাই ফিনলেণ্ড যাব পাৰি। ইয়াতে ডাঙৰ ডাঙৰ জাহাজ আৰু ক্ৰুজবোৰ আছে। আৰু তাৰপিছত মই আহি পাইছিলোঁ তালিনৰ বিখ্যাত হিষ্টৰিকেল অল্ড টাউন বা অল্ড চিটি। হেল্ল', মই এতিয়া তালিন অল্ড চিটি অল্ড টাউন আহি পাইছোঁ আৰু এই টাউন সঁচাকৈয়ে বিৰাট ধুনীয়া। আৰু এইখন আহি পাওঁতেহে মোৰ এনেকুৱা লাগিছে যেন সঁচাকৈ মই ইউৰোপত আছোঁ, বিকজ যেতিয়া মই স্পেইন গৈছিলোঁ, স্পেইন যাওঁতেও মোৰ সেই এনেকুৱাই অনুভৱ হৈছিলে। অল্ড টাউনখনৰ মোৰ এই কেফে বা ৰেষ্টুৰেণ্টখনে সঁচাকৈ মোক আকৰ্ষিত কৰিছিল, কাৰণ এই যিখন ড্ৰাকন নামৰ যিখন কেফে সেইখন নিৰ্মিত হৈছে মধ্যযুগীয় যিটো ইউৰোপীয়ান সংস্কৃতি মেডিয়েভেল পিৰিয়ডৰ, তাৰ ওপৰত আনকি যিগৰাকী লেডি অনাৰ তেখেতেও সেই সময়ৰ সাজ পোছাকেই পৰিধান কৰিছে। Box ribs, if you're really hungry, big bone, lots of meat, and then different kinds of pies. You see the fillings on the pictures. So do one thing, I need soup. How much? 250. Big, was a big horn animal, elk neki, tar soup. But still, bhook lagi se, khai soup. And carrot. মন কৰিবলগীয়া যে এই দোকানখনৰ মহিলাগৰাকীয়েও মধ্যযুগীয় ইউৰোপীয় সাজ পোছাকে পৰিধান কৰিছে। আজি ভিডিঅ'টো চাই ভাল পালে। আজি ভিডিঅ'টোত তালিনৰ এক অংশ, বিশেষকৈ অল্ড চিটিৰ এক অংশ আৰু বেল্টিক চিৰ পাৰলৈ যিহেতু গৈছিলোঁ, মই প্ৰিটা বীচখন দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু অতি শীঘ্ৰেই গোটেই তালিনখন মই কভাৰ কৰিবলৈ চাম। যিহেতু আজি খুব লৰালৰি 6টা বজাৰ পিছত বাছ নাই, সেইকাৰণে মই 6টা বজাৰ আগতে গৈ পাব লাগিব, মাত্ৰ 20 মিনিট সময় আছে। গতিকে আজি মই ইয়াতে সামৰিছোঁ। আশা কৰোঁ আপোনালোকৰ সহায় সহযোগিতা মই পাম আৰু মোৰ চেনেলটোক আপোনালোকে নিশ্চয় সহযোগিতা আগবঢ়াব, ছাপোৰ্ট কৰিব। যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লাইক কৰিব, কমেণ্ট কৰিব। ভালদৰে থাকিব। জয় আই অসম।